আছিলোঁ হায়দৰাবাদ এফালৰ পৰা ট্ৰেভেলাৰ আহি আছে, আহাৰত টেম্পু আছে আৰু ওচৰত টমটম আছে, তো মই শ্ল' কৰি দিছোঁ। জেগাতে আহি মোক কৈছে আৰু ছাইড দিব নোৱাৰোঁ নেকি, ৰখাই পেলাই দম দিছে আৰু মোক। মই চ' ইমান জেগা লাগে নেকি, মই ইমান ডাঙৰ গাড়ী মই শ্ল' কৰি আহিছোঁ, তো শ্ল' কৰিব লাগে। দম চম দি সেইটো গাড়ী সি নামি আহিছে, আৰু তাৰ লগত পিছত তিনিটা আহি থাকোঁতে সেইটো তিনিটা আহি গাড়ী ৰখাই দিছে মোৰ আগত আহি পেলাই। আহি ৰখাই পেলাই সেইটো পূৰা মানে মাৰপিট, মই মাৰপিট ক'ব নাজানো, মই একলং গেল চাইডৰ পৰা ওলাব ধৰিছোঁ, সিহঁতে দৰ্জা চৰজা খুলি পূৰা মাৰপিট লাগি গৈছে, তাৰ হাতত ধৰি টানা টানি কৰিছে। গাড়ীখন মানে সোমাই গ'ল, সোমাই গৈছে। মই এতিয়া মই কণ্ট্ৰলে কৰিব নোৱাৰিলোঁ গাড়ীটো, মই টানি টুনি মানুহটো মানে দৰ্জা খুলি পেলাই উঠি লৈছে গাড়ীত, উঠি পেলাই মাৰপিট কৰিছে তিনিটা মানে একদম হেৰি চেৰি পানী বটল কিবা কিবি পেলাইছে মোৰ গাত মাৰিছে। নুনমাটিৰ পৰা আহি আছে ডিগবৈ, এইটো এছ আৰ এন বুলি কয়, পেট্ৰলৰ নিচিনা, এইটো হেভি হয় এছ আৰ এন, এইটো এইটো ৰিফাইনেৰী জানে, ৰিফাইনেৰী গম পায় ক'ত ব্যৱহাৰ কৰে।